10 জুলাইৰ পৰা শিবসাগৰ নাজিৰা নাট্য মন্দিৰত নাজিৰা মহকুমা ছাত্ৰ সন্থাৰ উদ্যোগত নাজিৰা নাট্য কমিটি আৰু বহনীবানৰ সহযোগত অনুষ্ঠিত গ্ৰীষ্মকালীন নাট কৰ্মশালাৰ সামৰণি পৰে দেওবাৰে। এই নাট কৰ্মশালাৰ মুখ্য প্ৰশিক্ষক হিচাপে প্ৰশিক্ষণ আগবঢ়াই নাট্যকাৰ অভিনেতা মৃদুল চুতিয়াই। দেওবাৰে এই নাট কৰ্মশালাৰ সামৰণিৰ দিনা সন্ধ্যালৈ নাজিৰা নাট্য মন্দিৰত প্ৰদৰ্শিত হয় ভেকুলীৰ বিয়া আৰু চোৰ শীৰ্ষক দুখনকৈ নাটক। এই নাটকত ভাগ লয় এই গ্ৰীষ্মকালীন নাট কৰ্মশালাত প্ৰশিক্ষণ লোৱা প্ৰশিক্ষাৰ্থীসকলে। নিউজ ডেস্ক রিপোর্ট, আর নিউজ।